পুনৰ স্বাগতম জনাইছো প্ৰশ্ন মই পুনৰবাৰ লৈ যাম উপেন ৰাজনাথ হলৈ যে লুৰিণজ্যোতি গগৈ এটা কথা স্পষ্ট কৰি দিছে যে কংগ্ৰেছৰ লগতো তেওঁলোক নাই অসম গণ অসম জাতীয় পৰিষদ কংগ্ৰেছৰ লগতো নাই বিজেপিৰ লগতো নাই কিন্তু এতিয়া যিহেতু আপোনালোক এজেপিৰ এটা মিত্ৰতা আছে ৰাইজৰ দলৰ সৈতে অখিল গগৈ কিন্তু বিপৰীত এটা স্থিতিত অৱস্থান লৈছেগৈ এতিয়া এতিয়া আপোনালোক অখিল গগৈৰ সৈতে বা ৰাইজৰ দলৰ সৈতে এতিয়া আপোনালোকৰ ইকুৱেশ্যন কি ধৰণৰ হ'ব না আমাৰ মিত্ৰতা চলি আছে আৰু দুই এদিনৰ ভিতৰতে পাৰ্টি তালিকা ঘোষণা হ'ব আপোনালোকে একেলগে খেলিব না একেলগে খেলিব এটো তেওঁলোকৰ মনৰ কথাটো ব্যক্ত কৰিছে এটা আমাৰ কথাটো হ'ল চাওক আজি অসমৰ যিটো পৰিস্থিতি আজি পৰিস্থিতিত অসমীয়া ৰাইজে মুক্তি বিচাৰিছে আমাৰ জাতীয় জীৱনৰ যিবোৰ সমস্যা সেই সমস্যা আজি 70 বছৰে দিল্লীয়ে আমাৰ সমস্যা সমাধান কৰা নাই আমাৰ সমস্যা কি আমাৰ বিদেশী সমস্যা আমাৰ বানপানী সমস্যা গড়াখনীয় সমস্যা আপুনি প্ৰত্যেকটো আজিকালি যোৱাকালি মই ঢিং সমষ্টিৰ ৰিপৰ্ট চাইছিলোঁ এটা টেলিভিশ্যনত ঢিং সমষ্টিৰ আমিনুল ইছলাম তেখেতক কৈছে যে তেওঁ হোৱাটছএপ আৰু ফেচবুকৰে বোলে এমএলএ তেওঁ আপোনাৰ লগ কৰিবলৈ গ'লে ফেচবুকত বোলে উত্তৰ দিয়ে ঢিং সমষ্টিৰ সেই অৱস্থা আজি আপোনাৰ মাজুলীৰ আজি অৱস্থা নাই মাজুলীত মুখ্যমন্ত্ৰীয়ে প্ৰতিনিধিত্ব কৰিছে মানবুজ মাজুলী আজি আপোনাৰ হাজাৰ হাজাৰ বিঘা মাটি মাজুলী গড়াখনীয়াত যা গৈছে মাজুলী ৰাইজে পৰিত্ৰাণ বিচাৰিছে অসমীয়া জাতিয়ে আমাৰ যিখিনি জাতীয় সমস্যা সেই সমস্যা পৰিত্ৰাণ যিহেতু দিল্লী চৰকাৰৰ পৰা পোৱা নাই সেয়ে অসমৰ মানুহে অসমৰ ৰাইজৰ তেওঁলোকৰ মনৰ বতৰা হৈছে যে এইবাৰ আকৌ এখন জাতীয়তাবাদী চৰকাৰ হৈ আমাৰ সমস্যাবোৰ সমাধান কৰিব লাগে মই তাৰ উদাহৰণ এইটো দিব বিচাৰিছোঁ যে দিল্লীত যেতিয়া আম আদমি পাৰ্টী আপোনাৰ যোৱাৰ ইলেকশ্যনত যেতিয়া তেওঁলোকে ইলেকশ্যন খেলিলে অৰবিন্দ কেজৰিৱালে তেখেতে কৰ্মৰ বিনিময়ত তেওঁ ভোট বিচাৰিছিল কিন্তু সেই ইলেকশ্যনত আপোনাৰ চাব বাঘা বাঘা কংগ্ৰেছ বিজেপি নেতাবোৰে তাত আপোনাৰ ইলেকশ্যনৰ কেম্পেইন কৰিছিল প্ৰায় আপোনাৰ মানে খ খ আপোনাৰ এম পিয়ে তাতে আপোনাৰ বিজেপিৰ কেম্পেইন কৰিলে প্ৰধানমন্ত্ৰীয়ে কেম্পেইন কৰিলে গৃহমন্ত্ৰীয়ে কেম্পেইন কৰিলে কংগ্ৰেছৰ ৰাহুল গান্ধী ডাঙৰীয়া কেম্পেইন কৰিলে কিন্তু কোনেও বলে নোৱাৰিলে অৰবিন্দ কেজৰিৱাল এজন ব্যক্তি মাথো তেওঁ চৰকাৰ গঠন কৰি দেখাই দিলে এইবাৰ অসমৰ ৰাইজে এই যি ৰাষ্ট্ৰীয়তাবাদী যি শক্তিয়ে অসমীয়া জাতিক ধ্বংস কৰিবলৈ ওলাইছে অসমৰ শ শ হাজাৰ হাজাৰ মানুহক গুলীয়াই মাৰিছে সেই ৰাষ্ট্ৰীয়তাবাদী দলে অসমৰ প্ৰতি যে কোনো দৰদ নাই তাৰ প্ৰমাণ এইটোৱে কাৰণ আপুনি চাব চাহ জনগোষ্ঠীৰ ভাই ককাইসকলৰ 300 টকা আজিলৈকে নিদিলে আজিলৈকে আপুনি কৃষক আপোনাৰ দিল্লীত কৃষকে আপোনাৰ আন্দোলন কৰি আছে তেওঁলোকৰ 3খন বিল উঠাই নললে অসমৰ যিখিনি জাতীয় জীৱনৰ সমস্যা সেই সমস্যাখিনি যদি সমাধানৰ কাৰণে জাতীয়তাবাদী ইয়াতে জাতীয়তাবাদী কথা কোৱা বহুত সহজ প্ৰেক্টিকেলি আমি দেখা পাইছো যে অসমত প্ৰতিটো দলৰ মই প্ৰথমে আৰম্ভণি কৰিছো নেতা আছে নেতৃত্ব নাই নেতৃত্ব ল'বলৈ কেপাচিটিও নাই মই এটা কথা কওঁ যে দিল্লীৰ অৰবিন্দ কেজৰিৱালৰ লগত অসমৰ জনগোষ্ঠীয় ৰাইজৰ মিলালে সুবিধা লাভ কৰিব নোৱাৰে অৰবিন্দ কেজৰিৱাল আন্তঃৰাষ্ট্ৰীয় এজন আই আৰু টেকনিকেল পাৰ্চন ওৱান অফ দ্য লিডিং তেখেতৰ যিটো ষ্ট্ৰেটেজি সেইটো দিল্লীৰ কাৰণে যিটো কৰিছে আজি 98.2% গভৰ্মেণ্ট স্কুলে পাছ কৰি উলিয়াই লৈ গুচি গ'ল ৰেকৰ্ড কৰি প্ৰাইভেট স্কুল নোৱাৰিলে তেওঁ প্লেনিঙত কাম কৰিছে অসমত প্লেনিং নাই কিন্তু বিজেপিৰ নাই কিন্তু মই কওঁ ভাল হওক বেয়া হওক ভাৰতীয় জনতা পাৰ্টী তেওঁলোকে এটা ষ্ট্ৰেটেজি আছে তেওঁলোকৰ মই নতুন দিল্লীত গৈ দেখিছো ষ্টাডি কৰি দেখা পালো যে তেওঁলোকৰ চাৰি পাঁচজন মানুহে ষ্টুডিঅ'ত বহি চাই আছে এওঁলোকৰ পেনেলিষ্ট ডিফেক্ট আছে লগে লগে আউট কৰি দিব মই এই কথাটো ভালকে কৈছো হয়নে নহয় তেওঁ ক'ব পাৰিব তাৰমানে হৈছে কি তেওঁলোকৰ ষ্ট্ৰেটেজিটো এনেকুৱা যে তেওঁলোকে প্ৰফেচনেলি ৰাজনীতিটো আৰম্ভ কৰিছে কংগ্ৰেছৰ ক্ষেত্ৰতো মই এটা প্ৰাচীন দল আজি 100 বছৰৰ পুৰণা দল এটা তেওঁলোকৰ পৰিপক্কতা আছে নাই বুলি মই নকওঁ কিন্তু অসমত নেতৃত্বৰ যথেষ্ট অভাৱ হৈছে অসমত নেতৃত্ব নাই তেওঁলোকৰ কিন্তু নেতা আছে এইখিনিতে মই কওঁ তেওঁলোকে অসম আন্দোলনত আমি জড়িত সেই সময়ত নিশ্চয় আমাৰ এ জে পি লিডাৰগৰাকী তেওঁ ভাইটি মাৰ তাত নাছিলে অসমৰ বৰ্তমান আঞ্চলিক ৰাজনৈতিক দলে এজন নেতৃত্বও নাই তেওঁলোকে যিখিনি কথা ফুলজাৰি মাৰি আছে দিল্লীত কথা ক'ব নোৱাৰে ইয়াতে তেওঁলোকৰ তথ্য অৱস্থা প্ৰথমতে আপোনালোকে ইউনিটি আনিব পৰা নাই আপোনালোকৰ মাজত
ইজনে এটা কথা কব ইজনে এটা কথা তেওঁ আপোনাক বহি কোনো ধৰণৰ ষ্ট্ৰেটেজি কৰিব লগা হৰু ৰাজনৈতিক দলৰ মাজত দিয়া অৱস্থা হয় অকন মানে আপোনাৰ কথাখিনি পুৰা ফালৰি কাটি এটা বেলেগ প্ৰকাৰত আহিছো মন্ত্রী পিজু সাজৰিকাই এটা মন্তব্য কৰিছিল যে আত্মসহায়ক গোট আখ্যা দিছে নতুন দলসমূহক আত্মসহায়ক গোট আখ্যা দিছে লগতে আৰু এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল যে দাড়ি থকা আৰু টুপি থকা মানুহ আহে বাংলাদেশীয় মূলৰ মানুহ আহিছে কংগ্ৰেছৰ মিটিঙত হে ভাইছ পিজু সাজৰিকা মন্ত্রী পিজু সাজৰিকা ভাইছ প্ৰথমে প্লে কৰিবলৈ বিচাৰিছো তাৰপিছত প্ৰতিক্ৰিয়া লম মই ষ্টুডিঅত আছে পেনেলিষ্ট পিজু সাজৰিকাৰ ভাইছ যোৱাৰ আগত আমি এটাখিনি লগ পাই আমি কথা বতৰা পাতি ল'ম তেতিয়া কিছু কথা চূড়ান্ত হোৱা নাই অলপ পলম হোৱাটো ভাল হৈছে ভাল সিদ্ধান্ত হ'ব মই কোনো হেৰিৰ বিষয়ে নকওঁ আজি যাম ক'তো মতানৈক্য হোৱা নাই এতিয়ালৈকে কাৰণ কোনো খা খবৰে ওলোৱা নাই কোনো বিধায়কে দল নিশ্চয় এৰিব নালাগিব ভাল ভাল সমাধান সূত্ৰ ওলাব কংগ্ৰেছৰ নেতাসকল য'ত মিটিং কৰিব গৈছে অসমীয়া মানুহৰ যোগদান একেবাৰেই কম গতিকে অসমীয়াই যদি ভোট নিদিয়ে অসমত কোনোৱে চৰকাৰ বনাব নোৱাৰে সেই কথা দিনৰ পোহৰৰে সত্য মই মোৰ সমষ্টিৰ এখন যোৱা পৰহি মিটিং দেখিছোঁ তাত 1200 মানুহৰ 800 মানুহ বা 900 মানুহ তেওঁলোক কোন দাড়ি থকা আৰু টুপি পিন্ধা সকলোখিনিয়ে বাংলাদেশীয় মূলৰ মুছলমান মানুহ AIUDF আৰু কংগ্ৰেছ দল একে হৈ গ'ল আৰু বিজেপি দল AJP দলে কাক প্ৰতিনিধিত্ব কৰিছে অসমীয়া মানুহক এতিয়া অসমীয়া মানুহৰ ভোট নোপোৱাকৈ অসমত কোনোবা জিকিব পাৰিব বুলি মই নাভাবোঁ কেজৰিৱালতো ক'ৰবাত কিবা আছে বুলি মই নাভাবোঁ বসন্তৰ কুলিটো বহাগ মাহত আহে নিৰ্বাচনৰ সময়ত এনেকৈ পৰিভ্ৰমী চৰাই আহিব কিন্তু এনেকৈ আহিব এনেকৈ গুচি যাব বহুদিনৰ আগৰ পৰা কৈছোঁ নতুন নতুন যিবিলাক দল হৈছে এইবিলাক হৈছে মই প্ৰথমতে এটা কথা কৈ ল'ব লাগিব তেওঁলোকেতো বহুত ক'ব এতিয়া বিজেপিয়ে বহুত ক'ব কিন্তু মই এটাই কথা ক'ব বিচাৰিছোঁ পিজু সাজৰিকা মাননীয় মন্ত্ৰী তেওঁ মানে সংবিধানৰ শপত লয় যে সৰ্বধৰ্ম মানে সমান বুলি তেওঁলোকে যিটো সমতাসকলৰ মাজত ৰাখিব বুলি লয় এওঁলোকে সংবিধান নমনা এজন মানুহ আৰু তেওঁলোকৰ যিটো অহংকাৰ মানুহৰ মাজক যিটো ঘৃণা সৃষ্টি কৰাৰ যিটো নেৰেটিভ এটা আনিছে তেওঁলোকে হিন্দু মুছলমানৰ সময়ে সময়ে কয় দাড়ি টুপি সময়ে সময়ে কয় মুছলমানৰ ভোট লাগে সভাপতিজনে এওঁলোকৰ যিটো মানুহক হীনমন্যতা তুচ্ছ তাচ্ছিল্য কৰাৰ যিটো তেওঁলোকৰ ক্ষমতাই মূৰত ধৰা যিটো কথা কোৱাৰ যিটো প্ৰৱণতা এই অহংকাৰ তেওঁলোকৰ দৰ্পচূৰ্ণ হ'ব তেওঁ যিখন মিটিঙৰ কথা কৈছে সেই মিটিংখনত 1200 মানুহ নহয় প্ৰায় 10,000ৰ ওপৰৰ মানুহ তাতো জমা হৈছিলে আৰু সেই মিটিংখনত অধিকাংশই আপোনাৰ খিলঞ্জীয়া মানুহ উপস্থিত আছিলে গতিকে এওঁলোকে একচুৱেলি হাৱাত তেওঁলোকে শূন্যত গদা প্ৰথম কথা মই এই মুহূৰ্তত অখিল গগৈ ডাঙৰীয়া যি মন্তব্য কৰিলে তাত এটা কথা স্পষ্ট কৰিলে তেওঁ যে ভাৰতীয় জনতা পাৰ্টি তথা ইয়াৰ মিত্ৰগোষ্ঠীক আজিৰ তাৰিখত অসমত পৰাস্ত কৰাৰ কোনো শক্তি নাই এই কথাটো তেওঁৰ ভাষ্যৰ প্ৰমাণ হ'ল একেটা সময়তে যিটো পিজু হাজৰিকা মাননীয় মন্ত্ৰী পিজু হাজৰিকা ডাঙৰীয়াই কৈছে যে এই কথাটোৰ লগত মই এটা কথা সাঙুৰিব বিচাৰিছোঁ যে তেওঁ যিটো কথা কৈছে অত্যন্ত সত্য কথা কৈছে যে এইবাৰ কংগ্ৰেছৰ কেম্পেইনিঙৰ যিখন আটাইতকৈ ডাঙৰ মিটিং হৈছিলে সেইখনেই হৈছিলে সৰু ক্ষেত্ৰীয় সমষ্টিত হৈছিলে বুথ তেওঁলোকৰ বুথ সন্মিলন তাত হাজাৰ হাজাৰ বংগীয় মূলৰ মুছলমান একত্ৰিত হৈছিলে সেই সেইখনত গৌৰৱ গগৈ ডাঙৰীয়া সদম্ভে তাত চৰকাৰ গঠন কৰিম বুলি প্ৰথমবাৰৰ কাৰণে নিশ্চিতভাৱে চাওক কথাটো হৈছে ভাৰতীয় জনতা পাৰ্টিৰ মূল লক্ষ্যটো হৈছে অসমৰ সভ্যতা ৰক্ষা কৰা আৰু মূল ৰব ডাঙৰীয়া ৰব অলপ ভদ্ৰতাৰ কথা কথাটো হৈছে কি যে ভাৰতীয় জনতা পাৰ্টিৰ এই যে সভ্যতাৰ যুঁজৰ যে সংস্কৃতি গুৰুজনাৰ
মূল কথাটো হৈছে এটো যে দাড়ি টুপি এটা সিম্বল আমি বদরুদ্দিন আজমলক অসমৰ মুখ্যমন্ত্রী হোৱাৰ পৰা ৰোধ কৰিব বিচাৰো আত্মসহায়ক গোট বিজেপি হবলৈ গৈ আছে এই হত্যাকারী দল পাঁচজন লড়াক যোনে হত্যা করলে স্যাম স্টেফর্ড দীপাঞ্জল দাস আব্দুল আলিম দ্বিজেন্দ্র পাঙ্গিং আর ঈশ্বর নায়ক এই পাঁচজন লড়াক হত্যা করা বিজেপি দলক রাইজে এবার উৎখাত দিব চুক্তি তর্ক চলি যাবে যেহেতু সময় সমগ্র বিভিন্ন জাতি জনগোষ্ঠী বিরতির সময় হয়েছে বিরতির পিছনে পুনর্বার উভতি রণশংকা দিছে ইতিমধ্যে স্টুডিওটো পরিবেশ যথেষ্ট উত্তপ্ত তেওঁলোকে কথাৰে ইজনে সিজনক আক্রমণ করা দেখা গৈছে প্রতিটো রাজনৈতিক দলে নিজৰ নিজৰ হাতত সকলোৰে যুক্তি আছে কৈলাশ শর্মা আপোনাক বিশ্লেষক হিচাপে সুধিছো ইয়াৰ পূৰ্বৰ বিৰতিৰ পূৰ্বৰ কথা বতৰাখিনি আপুনি সুধিছে দাড়ি টুপিৰ কথাৰ পৰা আত্মসহায়ক গোটৰ দৰে কথাৰ পৰা বিভিন্ন ধৰণৰ কথা বতৰাবোৰ ওলাইছে কা আন্দোলনৰ প্ৰসংগ চাকৰি দিয়া প্ৰসংগ প্ৰতিটো দলৰ হাততে এজেণ্ডা সাজু হৈ আছে না এইটা সঁচা কথা যে আজি অসমীয়া জাতিৰ অস্তিত্বৰ কাৰণে আমি যদি চাওঁ আমি সৰুৰ পৰা শুনি আছো দেখিছো আৰু যে একটিভ পাৰ্ট লৈছিলোঁ 1972 চনত আমি প্ৰাইমেৰী স্কুলত পঢ়ি থাকোঁতে ভাষা আন্দোলন হৈছিলে সেইবাৰ অনিল বৰা মুজামিল হক আদিকে ধৰি বিভিন্নগৰাকী শ্বহীদ হৈছিলে পৰৱৰ্তী কালত আমাৰ অস্তিত্ব ৰক্ষা আন্দোলন 79ৰ পৰা মই 78ৰ পৰা মই যেতিয়া পঢ়ি আছিলোঁ বিবৰা কলেজত হায়াৰ ছেকেণ্ডাৰী তেতিয়া আমি ইনভল্ভ হৈছিলোঁ জাতীয় ৰক্ষী বাহিনীয়ে কদন ইউনিয়ন হলত তেওঁলোকে অসমৰ জাতীয় স্বাৰ্থৰ কাৰণে কৰিছিল কিয় দেন মঙ্গলদৈ ধীৰালাল পাটোৱাৰী নামৰ এম পিগৰাকী যেতিয়া এক্সপ্লেইন কৰিছিল 47,000 বাংলাদেশী আছে বুলি এটা বস্তু প্ৰথম আৰম্ভ সেইটো অসম আন্দোলন আৰম্ভণি আমি তেতিয়া আমি জড়িত পৰৱৰ্তী কালত 1979 চনত সদৌ অসম ছাত্র সন্থাৰ নেতৃত্বত আজি অসম আন্দোলন আৰম্ভ হৈছে অতিথ্যৰক্ষা মই চট কৰি কৈছোঁ তাৰ লগতে গণসংগ্ৰাম পৰিষদ গঠন হৈছিল কৰ্মচাৰী পৰিষদ আহিছিল উকিল সন্থা আহিছিলে আৰু আমি ছাত্ৰ সন্থা আটাইবিলাক লগ হৈ আমি তেতিয়া কুমাৰ ভাস্কৰ নাট্য মন্দিৰত বহিছিলোঁ ঐতিহ্যমণ্ডিত তাৰ পিছৰ পৰা অসম আন্দোলন চলিছিল পৰৱৰ্তী কালত খৰ্গেশ্বৰ তালুকদাৰকে ধৰি 855 জন শ্বহীদ হৈছিলে পৰৱৰ্তী কালত তাৰপিছত অসম গণ পৰিষদ চৰকাৰ আহিলে অতি দুখৰ কথা প্ৰফুল্ল মহন্তৰ নেতৃত্ব লোৱা চৰকাৰখনে অসমীয়া জাতিৰ যিটো কাম কৰিব সেইটো কুঠাৰাঘাত কৰিছিল আৰু ইয়াৰ পাছতেই পৰিক্ষিত বৰ্মনৰ হত্যাকাণ্ড যেতিয়া নলবাৰীত হৈছিল তেতিয়া মই গুৱাহাটী ছাত্ৰ সন্থাৰ এক্টিং প্ৰেচিডেণ্ট 1,00,000 ল'ৰা ছোৱালীলৈ প্ৰচেষণ কৰি মই বিহু ফুকনৰ পদত্যাগৰ দাবী চাইন কৰা মানুহজনে কৈলাশ শৰ্মা মই এটা কথা কওঁ হিষ্ট্ৰী ৰিপিট কৰে আজি আমি দেখা পাইছোঁ পৰৱৰ্তী কালত অস্তিত্ব ৰক্ষা আন্দোলনৰ পাছত কা আন্দোলন আৰম্ভ হ'ল কা আন্দোলনত যেতিয়া লতাইল ফিল্ডত মই শ্বট কৰি কৈছোঁ সেই সময়ত কা আন্দোলনত 37 বছৰ আগত যেতিয়া 83 চনত কাৰ্ফি ব্ৰেক কৰিছিলোঁ মামনি মৈদানত কমলেশ্বৰ বৰা তেতিয়া ডেপুটি কমিশ্যনাৰ আছিল মোৰ চকুৰ আগত লাঠি চাৰ্জ হৈছিল কিন্তু কমলেশ্বৰ বৰাই গুলিৰ অৰ্ডাৰ দিয়া নাছিল সেইদিনাখন মনোৰমা ভট্টাচাৰ্যী ডাঙৰীয়ানী বিমলী গোস্বামী আইতা ঠিক তেনেকৈ আমাৰ থানেশ্বৰী মেধি প্ৰভৃতি অসমৰ বিশিষ্ট ব্যক্তিসকলে অংশগ্ৰহণ কৰিছিল মই নিজে তাত আছিলোঁ আৰু সেই সময়তে দুলাল শৰ্মাই বুকু ফালি তেজ দিছিলে মই লগত আছে পিঠি চিআৰপিৰ কুট মোৰ গাত এতিয়াও দাগ লাগি আছে তাৰপিছত দিলীপ চক্ৰৱৰ্তী হত্যা কৰিছিলে আমাৰ জনতা ভৱনৰ কাষত তাতো আমি নাছিলোঁ সেইদিনা আমিও গুলি খাব বাচিছিলোঁ কিন্তু অতি দুখ লাগে যেতিয়া কা আন্দোলন হৈছিল লতাইল ফিল্ডত যেতিয়া পুনৰ 37 বছৰ আগৰ পুনৰাবৃত্তি ঘটিছিল সেইদিনা কাৰ্ফিউ দিছিল সমুজ্জ্বল ভট্টাচাৰ্য তেওঁৰ শ্বহীদ ভৱনত আছিল আমি তেখেতক কৈছোঁ আপুনি নাহিব আমি যাম আমি লগে লগে লতাইল ফিল্ডত আহিছোঁ হাজাৰ হাজাৰ ল'ৰা ছোৱালী আহিছোঁ বিভিন্ন পক্ষৰ পৰা আহি লতাইল কা আন্দোলনত সোমাই আমি কাৰ্ফিউ ব্ৰেক কৰিছিলোঁ তাৰ পাছতেই অতি দুখৰ কথা এগৰাকী শিল্পী অহাৰ লগে লগেই সেইসকল আন্দোলনকাৰী নেতৃবৃন্দই তেওঁ এনেকুৱা অৱস্থা কৰিলে ভগৱান এজন আহিলে যিটো অৱস্থা সেইটো অৱস্থা কৰি দিলে সেই পৰিছে প্ৰফেচনেল মানুহ তেওঁলোকে মই আটাইখিনি শিল্পীৰ কথা নকওঁ এগৰাকী ব্যক্তি পাৰ্টিকুলাৰ শিল্পীৰ কথা কৈছোঁ অহাৰ লগে লগে তেতিয়া মই সিদ্ধান্তে প্ৰমিছ কৰিছিলোঁ যে এই আন্দোলনটো নাথাকিব সেইকাৰণেই এওঁলোকৰ যিটো ইম'চনেল টেম্পৰৰী ইম'চন এটা মই সমীক্ষাত জাতিৰ আছে কাৰণ আমি প্ৰাচীন কামৰূপ
পৰা আজি 1000 প্ৰতিপৰ বিসিৰ পৰা আমি ইয়াত আছো বিভিন্ন ৰজা মহাৰজা পৰা লাচিত বৰফুকনলৈকে আজি অসমৰ প্ৰতিৰোধক যুদ্ধক আমি আমাৰ পৰিয়ালে অংশগ্ৰহণ কৰিছোঁ মই এটা বস্তু দেখিলো যে অসমৰ ৰাজনীতি শিকিবলৈ অসমৰ ৰাজনৈতিক দলৰ যিসকল বৰ্তমান নেতা বুলি কৈ আছে তেওঁলোক নেতা তথাকথিত নেতা কিন্তু দুখৰ কথা যে অসমত এজনো নেতৃত্ব ল'ব পৰা নেতৃস্থানীয় আজি কোনো ৰাজনীতিবিদ নাই যিসকলে জানে এই বিষয়ে তেওঁলোকে দূৰত পিদূৰ কৰি ৰখা হৈছে আজি মেডিয়াই হওক মাছ কমিউনিকেশ্যনে হওক বা সামাজিক ক্ষেত্ৰতে হওক বা স্পৰ্টছ কালচাৰ বা ৰাজনীতিৰ ক্ষেত্ৰত যিসকল বিদগ্ধ আছে তেওঁলোকক কিন্তু আঁতৰাই ৰখা হৈছে আৰু আমি দেখা পাইছোঁ সময়ত আহি ষ্টুডিঅ'ত আহি আস্ফালন মাৰি তেওঁলোকে অসমীয়া জাতি কৰি দিল্লীত যেতিয়া পাৰ্লিয়ামেণ্টত মই দেখা পাইছোঁ মই পাৰ্লিয়ামেণ্টত সোমাই যাওঁ মই 40 বছৰ মই এতিয়া আছে স্পৰ্টছ কালচাৰ যদি মই গৈ থাকোঁ তাত গৈ দেখিলোঁ যে পাৰ্লিয়ামেণ্টৰ ফ্ৰণ্টত যেতিয়া ইণ্টাৰনেশ্যনেল প্ৰেছ বা নেশ্যনেল প্ৰেছবোৰ আহে অসমৰ এমপিবিলাকে সন্মুখত নাহে তেওঁলোকে আমাৰ অসমৰ লোকেল প্ৰেছখিনিক বিচাৰি ফোন কৰি মাতি পঠিয়ায় বাকী এইটো ৰাইজে জনাটো উচিত মই এইকাৰণে কৈছোঁ প্ৰতিটো দলৰ লিডাৰসকলে তেওঁলোকে পাৰ্লিয়ামেণ্টৰ সন্মুখত থিয় হৈ লনখনত থিয় হ'ব বিবিচি NDTV বা ৰিপাব্লিক টিভি বা টাইমছ নাও এইবিলাক ফটোত নাযায় তেওঁলোকে কৰিব আমাৰ লোকেল টিভিৰ ওচৰত গৈ মোক তাৰ লোকেলবোৰে বহুতে মোক এই কথাটো কৈ দুখ কৰে যে অসমৰ এমপিৰ দুৰৱস্থা আৰু এইখিনিতে মই ক'ব বিচাৰোঁ প্ৰতিনিধিগৰাকীয়ে কৈছিলে যে মাজুলী উন্নয়ন হোৱা নাই আজি মাজুলীক বিশ্বৰ ভিতৰতে এটা পীৰ স্থান হিচাপে এটা এটা প্ৰাণ প্ৰতিষ্ঠা কৰি মাজুলীৰ যি সত্ৰসমূহৰ যি মাজুলীৰ যি ঐতিহ্য এই ঐতিহ্য এক বিশ্বৰ দৰবাৰত উপস্থাপন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তাৰ বিধায়ক হিচাপে বা মুখ্যমন্ত্ৰী হিচাপে তেওঁ তাত যথেষ্টখিনি কৰিছে মাজুলীৰ ৰাইজে স্বীকাৰ কৰিছে আৰু মাজুলীৰ ৰাইজে যদি মাজুলীৰ ৰাইজে শুনি লওক দিল্লীত কথা নকয়গৈ বা কথা উত্থাপন নকৰে এই কথাটো কংগ্ৰেছৰ শাসনত আছিল দীঘলীয়া সময় ধৰি তাৰপিছত এতিয়া বিজেপি আহিছে কিন্তু এই অভিযোগ দীৰ্ঘদিনীয়া মূল কথাটো কি যে মাজুলীৰ মই দুয়োগৰাকীকে অনুৰোধ কৰিছো আমাৰ মই কৈলাশ শৰ্মা ডাঙৰীয়া যিটো কথা কৈছে লিডাৰশ্বিপ একচুৱেলি আমি এটা বস্তু সকলোৱে এইটো মানে ৰাইজেও মানে অনুধাৱন কৰা দৰকাৰ এই গুড লিডাৰ অলৱেজ ক্ৰিয়েট গুড লিডাৰছ আৰু আমাৰ বাকী এতিয়া লিডাৰে ফলোৱাৰ্ছ ক্ৰিয়েট কৰে ফলোৱাৰ ক্ৰিয়েট কৰিব নালাগে নেতৃত্ব দিব পৰা মানুহক তেওঁলোকে প্ৰাধান্য দিয়াটো উচিত নেতৃত্ব দিব লাগে মই বহু সময়ত দেখিছোঁ আমাৰ বহু নেতাই দিল্লীত গৈ যেতিয়া বহে দিল্লীৰ নেতৃত্বৰ ওচৰত দিল্লীৰ নেতাই হাত ভৰি জোকাৰি বহি থাকে আমাৰ কেইজন একদম বাধ্য ছাত্ৰৰ নিচিনাকৈ বহি থাকে দিল্লীক আপুনি আজি দেখিছে আজি বেংগলতে চাওক মমতা বেনাৰ্জীক চাওক জয়াললিতা আছিলে আপুনি চাওক বাকী এনেকুৱা বিভিন্ন যিবিলাক ৰিজনেল পাৰ্টিত আছিলে মই সেই কথাটোৱে কৈছোঁ নেতৃত্ব দিবলৈ হ'লে আপুনি সেই লিডাৰশ্বিপটো যদি ৰাখিব পাৰে তেতিয়া দিল্লীয়ে আপোনাক সৈমান কৰিব নোৱাৰে কিন্তু এতিয়া কথাটো হৈছে আমি দিল্লীৰ নেতা আহিলে আমাৰ বডি লেংগুৱেজটো ইমান ঢিলা কৰি দিওঁ গতিকে সেইকাৰণে আমাক মই কৈলাশ শৰ্মা ডাঙৰীয়াক 100 বাৰ মই সমৰ্থন কৰি পেলাই কৈছোঁ যে আমাৰ লিডাৰশ্বিপটো যিটো ৰিজনেলিজিম যিটো লিডাৰশ্বিপ কিয় কংগ্ৰেছত থাকি ৰিজনেলিজিম লিডাৰশ্বিপ আপুনি গ্ৰ' কৰিব নোৱাৰে ডেফিনেটলি আপুনি পাৰে অখিল গগৈ ডাঙৰীয়া ওলাই আহিছে তাতে আপোনালোকে কৈ আছে লিডাৰশ্বিপ কোৱালিটি নাই তেওঁলোকৰ ভিজন আছে বাইদেউ তেওঁলোকৰ ভিজন আছে নুৰিন জ্যোতি গগৈ ডাঙৰীয়াৰ যিটো ভিজন আছে সেইটোতো আমি বেলেগত দেখা পোৱা নাই আমি সৰ্বদাতা দেখা
मूल विषय तो कैलाश शर्मा डांगरिया जी क्या उत्थन कर दिल्ली गई केन्द्र ऊर आसलते जी समूह आम समस्या आज समस्या समूह सठीक उत्थन कर गुरुत्वपूर्ण विषय आसलते राजनैतिक दल विषय कि गुरुत्व आरोप कर समय विभिन्न प्रतिक्रिया देखा गई है विभिन्न विभिन्न समय विभिन्न जने चर्चाओ कर मुहूर्त गुरुत्वपूर्ण प्रसंग और बाकी जी सीट शेयरिंग प्रसंग आरम्भ कर बाकी जी शेहतिया राजनैतिक कथ बतरा देखा गई से प्रस्तुति जी चर्चा सै तुंगत आए और किसु दु एदिन भरते गोटे जी कने कि निर्वाचन खेल कने कि सीट एरी दी कौन मित्रजोटर दलक गोटे छवि हम दु एदिन भरते स्पष्टको देखने पा अतिथिक पुनर्बार धन्यवाद ज्ञापन करय दियार इतने अनुषानर पर विदाय लम नमस्कार।